নমস্কাৰ সকলোকে, এ পি এছ চি ফালৰ পৰা চাকৰি সম্বন্ধে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ পাইছে। চাকৰিটো হৈছে, ইয়াত দিছে, ইলেক্ট্ৰিচিটি ইলেক্ট্ৰিকেল ইন্সপেক্টৰ গ্ৰেড ওৱান ইন দ্য ইন্সপেক্টৰেট অফ ইলেক্ট্ৰিচিটি গভটপ আছাম আণ্ডাৰ পাৱাৰ ডিপাৰ্টমেণ্ট। ইয়াত দিছে পোষ্ট আছে দুটা, ইয়াত দিছে অ'পেন কেটেগৰীত এটা পোষ্ট আছে আৰু এছ চি এটা পোষ্ট আছে। তেওঁলোকৰ স্কেলটো দিছে 30,000 to 1,10,000 আৰু 12,700 তেওঁলোকৰ গেট পে ইয়াত দিছে। কোৱালিফিকেশ্যন আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়া চাই লওক, এলিজিবিলিটি ক্ৰাইটেৰিয়া দিছে তেওঁ অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, লগতে তেওঁ পি আৰ চি নতুবা তেওঁলোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত তেওঁলোকৰ নাম ৰেজিষ্ট্ৰেশ্যন হৈ থ'ব লাগিব। কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত দিছেই কোৱালিফিকেশ্যন ডিগ্ৰী ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং অৰ ইটছ ইকুইভেলেণ্ট ফ্ৰম এ ৰিকগনাইজড ইউনিভাৰ্চিটি অৰ ইনষ্টিটিউশ্যন ইয়াত দিছে। আৰু সকলো ছেমিষ্টাৰ বা আপোনালোকৰ মাৰ্কশ্বিট ইয়াতে আপোনালোকে আপলোড কৰিব লাগিব দিছে। সকলো ডকুমেণ্টছ এইজৰ ক্ষেত্ৰত দিছে যে 21 to 38 ইয়াৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু 5 বছৰ এছ চি এছ টিৰ ক্ষেত্ৰত ৰেহাই পাব, 3 বছৰ অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত, 1 ছাৰ্ভিচমেনৰ তেনেকৈ ৰেহাই পাব। আৰু বয়সৰ গণনাৰ ক্ষেত্ৰত আপোনালোকৰ মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰীটো এডমিট কাৰ্ড, তাত যিটো ডেট অফ বাৰ্থ লিখা আছে তাৰ ওপৰত ভিত্তি কৰি গণনা কৰিব ইয়াত দিছে। আৰু ফৰ গভ এমপ্লয়ৰ ক্ষেত্ৰত দিছে তেওঁলোকে আপোনালোকেও তেওঁলোকে এপ্লাই কৰিব পাৰিব, তেওঁলোকে ন' অবজেকশ্যন চাৰ্টিফিকেট তেওঁলোকে ছাবমিট কৰিব লাগিব আৰু স্মল ফেমিলি নৰ্মছ যিখন ফৰ্ম আছে সেইখন ফৰ্ম ফিল আপ কৰিব লাগিবই। অনলাইন 27/6/2024 পৰা আৰম্ভ হ'ব আৰু লাষ্ট হৈছে 26/7/2024 আৰু ডেট পে'মেণ্টৰ লাষ্ট হৈছে আপোনালোকৰ 28/7/2024। আৰু এপ্লিকেশ্যন ইয়াত চালোক, এপ্লিকেশ্যন ফিজসমূহ কেনেকুৱা ধৰণৰ, জেনেৰেল হ'লে 297.20 ৰুপিজ, এছ চি এছ টি অ' বি চি এম অ' বি চি হ'লে 197.20 ৰুপিজ, বি পি এল কিন্তু হ'লে 47.20 ৰুপিজ, পি ডাব্লিউ ডি হ'লে 47.20 ৰুপিজ আপোনালোকে ইয়াত দিব লাগিব। আৰু এপ্লাই কৰিবৰ কাৰণে আপোনালোকে apsc.nic.in ভিজিট কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াত দিছে। নেক্সট চাই লওক আপোনাৰ ইম্পৰ্টেণ্ট যিখিনি আছে এপ্লাই কৰাৰ ক্ষেত্ৰত ইয়াত দিছে ইনষ্ট্ৰাকশ্যনসমূহ কেনেধৰণে এপ্লাই কৰিব লাগিব আৰু পে'মেণ্টটো অনলাইন মোডত আপোনালোকে এপ্লাই কৰিব পাৰিব তাকো ইয়াত দিছে। আৰু আছে ডকুমেণ্টছৰ ক্ষেত্ৰত ইয়াত দিছে কোনসমূহ ডকুমেণ্টছ আপোনালোকে ইয়াত ছাবমিট কৰিবলৈ ইয়াত দিছে, 10ৰ বা হায়াৰ ছেকেণ্ডেৰী এডমিট ইয়াত দিছে, চাৰ্টিফিকেট অৰ মাৰ্কশ্বিট মেট্ৰিকৰ আপোনালোকৰ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট ইয়াত দিছে, ডিগ্ৰীৰ মাৰ্কশ্বিট চাৰ্টিফিকেট এইসমূহ দিব লাগিব আপোনালোকে, আৰু কাষ্ট চাৰ্টিফিকেট বি পি এল চাৰ্টিফিকেট যদি আপুনি বি পি এল কেটেগৰী হয় এইসমূহ আপোনালোকে ডকুমেণ্টছ ইয়াত দিব লাগিব। আৰু এক্সাম চেণ্টাৰসমূহ দেখিছে জোন ৱাইজ বেলেগ বেলেগ, শিলচৰ, যোৰহাট, নগাঁও, তেজপুৰ, কোকৰাঝাৰ, গুৱাহাটী এইকেইটা জোন আছে। গতিকে দেৰি নকৰিব, অতিকলে এপ্লাই কৰক আৰু এ পি এচ চিৰ লগত জড়িত প্ৰতিটো খবৰ লাভ কৰিবলৈ হ'লে আপোনালোকে চাই থাকিব আমাৰ ইউটিউব চেনেল থিংক ফৰৱাৰ্ড। থেংক ইউ।